বৰ্তমান সৰিয়হ খেতিৰ বতৰ অসমৰ কৃষকসকল বৰ্তমান ব্যস্ত ধান চপোৱা আৰু সৰিয়হ খেতিৰ প্ৰস্তুতি অসমৰ কৃষকসকলৰ দৰে নতুন দিল্লীস্থিত কৃষি গৱেষণা কেন্দ্ৰ আই চি আৰ কৃষি বিজ্ঞানীসকলৰ ব্যস্ত এতিয়া সৰিয়হ খেতিৰ পৰীক্ষামূলক খেতি আই চি আৰ পোছা গ্ৰাউণ্ডত সৰিয়হৰ কেইবাটাও নতুন জাতৰ ওপৰত পৰীক্ষা চলাইছে কৃষি বিজ্ঞানীসকলে চাওক এই সন্দৰ্ভত আমাৰ এক প্ৰতিবেদন নমস্কাৰ দৰ্শক মই পংকজ খনকৰ আপোনালোকে চাই আছে কৃষিজাগৰণ অসম দৰ্শকসকল মই আজি উপস্থিত আছোঁহি দেলহীৰ আই চি এ আৰ পোছা গ্ৰাউণ্ডত য'ত কৃষি গৱেষকসকলে বিভিন্ন নতুন প্ৰযুক্তিৰে আৰু পৰীক্ষামূলকভাৱে কিছুমান খেতি কৰিছে আৰু এই খেতি তেওঁলোকে কেনেকুৱা জাতৰ কি কি ধৰণৰ খেতি পৰীক্ষামূলকভাৱে ইয়াত কৰি আছে সেই সেয়া মই দেখাবলৈ চেষ্টা কৰিম দৰ্শন মই যি এতিয়া কৃষি গৱেষকলে যি যি খেতি কৰিছে সেই খেতি বা পৰীক্ষামূলক যি খেতি কৰিছে এগ্ৰনমিক ট্ৰাইলছ অন অল ইণ্ডিয়া কৰ্ডিনেট ৰিচাৰ্চ প্ৰজেক্ট ৰেপচিড মাষ্টাৰ্ড আৰু ইয়াত সৰিয়হৰ খেতি কৰিছে ৰেপচিড সৰিয়হ আৰু এই আঁচনিখনৰ প্ৰজেক্টৰ আণ্ডাৰতে খেতিসমূহ কৰিছে মই খেতিসমূহ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তেনেকুৱা ধৰণৰ আৰু কি কি জাতৰ সৰিয়হৰ খেতি কৰিছে আৰু আমাৰ কৃষকসকলেও পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ খেতি কৰি লাভান্বিত হ'ব পাৰিব দৰ্শকসকল আপোনালোকে দেখুৱাইছে এইটো হৈছে সৰিয়হৰ এটা জাত আৰ ডি এফ আৰ ডি এফ জাতৰ মই সৰিয়হসমূহ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এয়া আচলতে আমাৰ সাধাৰণ আমাৰ যি আমি আমাৰ অসমৰ কৃষকসকলে যি সৰিয়হৰ খেতি কৰে সেই সৰিয়হ খেতিতকৈ অলপ মই বেলেগ দেখিছোঁ কাৰণ ইয়াত আপোনালোকে নিজেও এয়া দেখিবলৈ পাইছে আমাৰ বিশেষকৈ আমাৰ অসমত যিবিলাক সৰিয়হ খেতি কৰে তাৰ পৰা অলপ পৃথক এইটো হৈছে আৰ ডি এফ আৰ ডি এফ জাতৰ সৰিয়হ যদি এইটো মানে পাছত যদি আমাক কৃষকসকললৈ আগবঢ়াই দিয়ে গৱেষকসকলে এইটো পৰীক্ষামূলকভাৱে কৰি আছে আৰু আমাৰ কৃষকসকলেও যদি এনেকৈ কৰিব বিচাৰে এনেকৈ কৰে তেতিয়া এনেকুৱা ভাল হ'ব বহুত ভাল দেখিছোঁ গঠন গুটিটো এতিয়ালৈকে লগা নাই মই আপোনালোকক অকণমান দেখুৱাই দিছোঁ এয়া দেখিবলৈ পাইছে আপোনালোকে আমাৰ সাধাৰণ জাতৰ সৰিয়হতকৈ অলপ পৃথক আৰু মই এতিয়া সৰিয়হৰ আন এটা জাতৰ সৰিয়হ দেখুৱাবলৈ চেষ্টা কৰিম এইটো এতিয়া গৱেষকসকলে পৰীক্ষামুলুগ হৈ ইয়াত কৰিছে ইয়াতো যি খেতি কৰা হয় গৱেষকসকলে পৰীক্ষামুলঘে কৰে আৰু ইয়াত যি খেতি ইয়াত যদি ভাল পৰীক্ষাত যদি ভাল ফলাফল দেখিবলৈ পায় তেতিয়া কৃষকসকলৰ মাজলৈ পঠিয়াই দিব এইটো হৈছে আৰ ডি এফ মই আৰৰি ওৱান টুৱেণ্টি ফাইভ আৰ ডি এফ এই জাতটোৰ সৰিয়হসমূহ দেখুৱাবলৈ চেষ্টা কৰিম দেখাত অলপ একেই যিটো আৰ ডি এফ আছিলে প্ৰথম মই দেখুৱাইছিলোঁ তাৰ পৰা অলপ দেখিবলৈকে কিন্তু ময়ো ইমান পাৰ্থক্যখিনি ধৰিব নোৱাৰিম কেনেকুৱা পাৰ্থক্য আছে মই আপোনালোকক ভিডিঅ' দেখুৱাইছোঁ আপোনালোকে নিজেই অনুমান কৰি ল'ব আৰু সৰিয়হসমূহ ইতিমধ্যে ফুলিবলৈ আৰম্ভ কৰিছে এইটো হৈছে ব মানে কি আমাৰ সৰিয়হবোৰ সাধাৰণতে বহুত ওখ হয় আমাৰ তাত আৰু ইয়াৰ আপুনি ঠাৰিবিলাক চাওক বহুত ডাঙৰ ডাঙৰ সেয়া দেখিবলৈ পাইছে ঠাৰিবিলাক যথেষ্ট ডাঙৰ যি যা মানে গা গছডাল যথেষ্ট যথেষ্ট ডাঙৰ আৰু চাপৰ চাপৰে দেখোঁ চামৰবিলাকতো ওখ হৈ যায় মই সৰিয়হ এইবাৰ এইবাৰ আন এটা উন্নত জাত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যিটো ইয়াত পৰীক্ষামূলকভাৱে কৰিছে এইটো হৈছে ওৱান ফিফটি আৰ ডি এফ এইখিনি হৈছে ওৱান ফিফটি আৰ ডি এফ জাতৰ সৰিয়হ এই সৰিয়হখিনিও দেখাত প্ৰায় একেই কিন্তু এইখিনি অলপ এইখিনিত গৈ অকণমান অলপ চাপ হৈ আছে হয়তো একে সময়তে কৰিছিলে ইয়াৰ মানে যিটো গতি ডাঙৰ হোৱা গতি অলপ চাগৈ কম আৰু এনেকৈ বহুত মানে অলপ অলপ কৰিছে দেই পৰীক্ষামূলক কৰিছে আৰু পানী এনেকৈ কৰিলে মানে কি পানীটো পানী চানী যোগান ধৰি পেলাই ভাল হয় এইফালে পানী নলাই দি হয়তো নলা কৰি দিছে তেওঁলোকে আৰু ইয়াৰে নলাই দি হয়তো পানী যাব আৰু বিশেষকৈ ইয়াক ভাগ ভাগ কৰি দিবৰ কাৰণে মানে ইটো জাতৰ পৰা ইটো জাতলৈ এটা ডিফাৰেঞ্চ দেখুৱাবৰ কাৰণে এনেকৈ যাত এইটো হৈছে ওৱান ফিফটি আৰ ডি এফ এইখিনি আপোনালোকে দেখিবলৈ পাইছে দেখিলেই খুব ইমান ধুনীয়া সেউজীয়া আপোনালোকৰো ভাল লাগিলহেঁতেন গতিকে মই মোৰো সেই মন গ'ল কৃষকসকলক দেখুৱাবৰ কাৰণে এই আপোনালোকে দেখিবলৈ পাইছে এটা মানে বৃহৎ এৰিয়া এয়া মই অকণমান জইন কৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম অলপ দূৰত এইখিনি ওখ সৰিয়হ দেখিছে সেইখিনি চাবলৈ আমি যাম ইয়াৰ আগতে মই এই সৰিয়হখিনি আপোনালোকৰ আমাৰ ওচৰত যিখিনি সৰিয়হ আছে সেইখিনি দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে দেখি লৈছোঁ সঁচাকৈ ইয়াৰ যিটো আমাৰ তাৰ সৰিয়হ মানে আমিতো যিবিলাক সৰিয়হ দেখিছোঁ আৰু ইয়াত এটা কথা মন কৰিব আপোনালোকে তেওঁলোকে গৱেষকসকলে সৰিয়হবিলাক লাইন এয়া আপোনালোকে দেখিছে লাইন এটা লাইনৰ পৰা এটা এটা লাইন মাজে মাজত মাজত তেওঁলোকে এফুট মান দিছে এজোপা সৰিয়হৰ পৰা এটা এটা লাইনৰ পৰা এটা লাইনৰ লাইনৰ ডিফাৰেঞ্চটো হৈছে এফুট বা এফুটতকৈ অকণমান বেছি আৰু এডাল সৰিয়হৰ পৰা এডাল সৰিয়হলৈ দিছে মানে এটা সৰিয়হ গুটিৰ পৰা এটা এজোপা সৰিয়হৰ পৰা আন এজোপা সৰিয়হলৈ প্ৰায় এবিটা মানে এবেগেট যদি আমি হিচাপ কৰোঁ এই আপোনালোকে দেখিবলৈ পাইছে এই এবিধা এবিধা কৰি দিছে গতিকে আমিতো ছটিয়াই দিওঁ আমি ছটিয়াই দিলে মানে আমাৰ সৰিয়হবিলাক হয়তো পাঁচ ছয় ইঞ্চিৰ দূৰত্বতে গছজোপাহঁত মানে পাঁচ ছয় ইঞ্চি দূৰত্বতে গুটিবিলাক পৰে আৰু পাঁচ ছয় ইঞ্চিটো নহ'বই দুইৰ পৰা এক ইঞ্চিহে হ'ব তেনেকুৱা দূৰত্বত গুটিবিলাক পৰে কিন্তু ইয়াত তেনেকৈ দিয়া নাই আৰু তেনেকৈ নিদিয়াৰ ফলত হয়তো গছজোপা গছজোপাই যি গছজোপাক যি প্ৰয়োজন হোৱা পানী বা তেনেকুৱাবিলাক ইজোপা সিজোপা কৰা কৰি বা মানে ইজোপা সিজোপা ইজোপাৰ পৰা টানিব লগা হোৱা নাই আৰু মানে কি যুঁজ কৰিবলগা হোৱা নাই এজোপা গছে ইজোপাল ডাঙৰ হ'বৰ কাৰণে আৰু এনেকৈ ডাঙৰ হ'বলৈ সুবিধা পাইছে এই গোটেই এৰিয়াটোতে গৱেষকসকলে এই তিনিটা জাতৰে খেতি খেতি মানে ইয়াত দেখুৱাইছে এই এইখিনিত আৰু এইবিলাকৰ বিশেষত্বৰ বিষয়েও বৰ মই ময়ো বৰ অজ্ঞ নহয় আৰু অলপ বাইদেউ আছে বাইদেউৰ এই বিষয়ে আমি দুটামান কথা পাতিম তেওঁ এই ইয়াতে কাম কৰে আপোনালোকে দেখিবলৈ পাইছে প্ৰতিটো জেগাতে ক'বলৈ এই গোটেই এৰিয়াটোতে গোটেই সৰিয়হৰ মাজত এনেকুৱা গুৰুত্ব দিছে আৰু সৰিয়হবিলাক আপোনালোকে দেখিছে সৰিয়হবিলাক ফুলিছে এয়া সৰিয়হবিলাক সৰিয়হবিলাক ফুলিব ধৰিছে সকলো ফুল আনাই মাজে মাজে ফুলিছে আৰু মাজে মাজে ফুল আনাই ইয়াত উল্লেখ কৰিছে যে আমি যিবিলাক মই এতিয়া যিখিনি সৰিয়হ আপোনালোকক দেখুৱালোঁ সৰিয়হৰ জাত আৰ ডি এফ ওৱান টুৱেণ্টি ফাইভ আৰ ডি এফ ওৱান ফিফটি আৰ ডি এফ আৰ ডি এফ এই গোটেইখিনি সৰিয়হ ছটিওৱা হৈছিলে মানে ছটিয়াইছিলে তেওঁলোকে ছাব্বিছ তাৰিখ দহ মাহ দুহেজাৰ তেইছ আৰু আমি যদি হিচাপবোৰ দেখিবলৈ পাম যে এইফালে দহ বিছ ইফালে হ'ল ডিচেম্বৰ দহ ডিচেম্বৰত ত্ৰিছ চল্লিছ আৰু এইফালে মই আজি মই আজি ন তাৰিখত ন তাৰিখত উপস্থিত আছোঁ ইয়াত গতিকে কিমান মানে মিনি আপুনি ধৰক পঞ্চাছ দিনত এনেকৈ ইমান ডাঙৰ হৈছে সৰিয়হখিনি যিখিনি মই পুনৰ কৈছোঁ মই যিখিনি সৰিয়হ আপোনালোকক ইতিমধ্যে দেখুৱালোঁ যিকেইটা সৰিয়হৰ তিনিটা জাত এই গোটেই তিনিটা জাতৰ বৰ্তমানলৈ পঞ্চাছ দুদিন অতিক্ৰম কৰিছে আৰু এই পঞ্চাছটা দিনতে ইমান ডাঙৰ হৈছে আৰু ইয়াৰে দেখিবলৈ আহিছে কিছুমান ফুলিছে পঞ্চাছটা দিনত হাঁ পঞ্চাছটা দিনত কিছুমান ফুলিছে আৰু কিছুমান ফুলা নাই দৰ্শক মই ইয়াত সৰিয়হৰ তিনিটা জাত দেখুৱালোঁ আৰু আশা কৰোঁ আপোনালোকে পৰৱৰ্তী সময়ত যদি গৱেষকসকলে খৰিসমূহ মুকলি কৰি দিয়ে আপোনালোকে খেতি কৰিব আৰু খেতি কৰি খেতি কৰিলে লাভ হ'ব আপোনালোকৰ দেখিছোঁ ইয়াত পথাৰজনেৰে খুব ধুনীয়া গ্ৰ'থ হৈছে ডাঙৰ হৈছে ধন্যবাদ আৰু পৰৱৰ্তী সময়ত আমাৰ কৃষি সন্দৰ্ভত খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু চাই থাকিব কৃষিজাগৰণ অসম